Hai, mau mainnya siapa tuh? Jangan sih mau edit nonton video lo. Aha, kalau hokolnya bahal, mulu bahle. Bahut dina murat aku aja ya hisu apna lu kosur lo. Mau aja, etan nonton saat ini bukan boleh habis ya hoy tu. Bahut kayak khapo pare aro bahut ek kuhan nice sagoi. Punduli saat ini kune-kune khai paise komen kuri zona bosun mau tiap bonaun gue bhat thik ase rende bolok aru please channel to subscribe kuri dibo ji hokol notun koe ahise channel to subscribe koribo aru kakhoto thoka bell button tu dobai dibo jate mor video ahibologia notification homu apnaloke pai thake bolok tente etia pak koroloi mau jadi saat ini bukan beli kue susu takaran yang mukanya itu pasta kunduli mau yang hal roda tuh itu isu ini roda hal ke dilom saya tahu video tuh heboh loh ini kabel lebih bagus tasty hoy kesah oleh besi hal mau jadi itu luar pas lagi ini luar aja dudin hol poki gue sih মুখ চাটনি খিনি কারণে লাগিব কেটেমান কেসা জলকিয়া জি হকল জলকিয়া কম খায় তেওলকে কম কে দিব জি হেতু চাটনি জলা হলে ভাল লাগে তার কারণে মুখ লাগিব কেটেমান কেসা জলকিয়া কে ফুটমান নহৰু আৰু কোনমান আদা ঠিক আছে তেনতে চাই থাকক আপোনালোকে আপোনালোকে কুণ্ডুলিখিনি কেসাকেও দিব পাৰে মই অকণমান সিজাই লম অকণমান বইল কৰি লম আপোনালোকে যদি ভাবে কেসাকে খাও কেসাকৈ খাব পাৰে তিয় হকতে লাগে খায় আমি অকণমান বইল কৰি খাম খাবলৈ বহুত সোৱাদ লগা হয় চাই থাককচোন মইনো কেনেকৈ বনাও মই যিহেতু দালি বনাম তাৰ কাৰণে লৈছো অকণমান কুমৰা আৰু duta alu kon man guguni type ot banam boli bhabisu ar logot ase kaboli but kete man aru mosuma aru kete man ase rasma take banam boli bhabisu sai thakok apnaloke he holoi ke video tu eta moi dalikhini dilu kukarok aru di dimu এতিয়া দিম জোখমতে পানী আৰু নিমখ এতিয়া দিছো জোখমতে পানী নিমখ দিলো এতিয়া দিছো জোখমতে পানী হৈ যাব এতিয়া মই বহাই দিওঁগৈ আৰু বনাম বুলি ভাবিছোঁ অকণমান ভেন্দি ভেন্দিখিনি কুটি লওঁ ভাজি কাৰণে লৈছোঁ এটা পিঁয়াজ এতিয়া দিম তিনিটামান জলকীয়া
হৈ গল এটা আনফালে ছিটি আহি আছে দালি এটা কেৰাহিখন গৰম হল তাতে অলপ মিঠা তেল মিঠা তেলখিনি গৰম হোৱাত পিয়াজ আৰু জলকীয়া ইয়াতে দিছো অলপ হালধি অলপমান নিমখ দিছো কোৱাত মতে এতিয়া তাতে দি দিম ভেন্দিখিনি খালি ভেন্দি বনাইছো তাত আলু নাই দিয়া আরে ওকে আপনাদের ভিডিওটো দেখলোইকে হইছে হিয়ার ভাজি কিনে হই গেল মো ভাজি মই এটা গেসটো অফ করে দিই কেৰাহিখন গৰম হ'ল এতিয়া তাতে দিছোঁ তেল তেলখিনি গৰম হোৱাত কেইটামান দিছোঁ গোটা জিৰা জিৰাকেইটা ফুটি উঠাত দিছোঁ তিনিটা শুকান জলকীয়া আৰু তিনি গিলাচ তেজপাত jadi sok onman pinang saru nuhul ini aku onman haji lo mau sih itu tali kini halo di dia nasi lo ya dari ini makan man halo di mau halo di telo tapi bohaku telo dia di ini ekstra ke tulis makan ini bisanya tulis makan dia এতিয়া উতলিবলৈ দিম মই উতলি থাকোঁতে অকণমান দিছোঁ ধনিয়া গুড়া হৈ গ'ল মোৰ দালি মই গেছটো অফ কৰি দিওঁ মোৰ এতিয়া কুন্দুলি চাটনি ৰেডি চাওকচোন ইয়াতে মই এতিয়া দিম অকণমান কেঁচা মিঠাতেল হৈ গ'ল এতিয়া মোৰ ভাত পানী বনাই আজৰি আজি ইমান গৰম পৰিছে ৰাম আপোনালোকে বাৰু জিকা বাকলি পেলাই দিয়ে নেকি জিকা বাকলি কেতিয়াও পেলাই নিদিব চাটনি বনাই খাব পাৰিব ভালদৰে ধুই ভালদৰে ধুই কেৰাহীত তেল নিদিয়াকৈ আদা
নহৰু জলকীয়া সকলোখিনি দি অকণমান ভাজি লৈ তাৰ পৰা যিটো পানী ওলাই সেই পানীখিনি যাবলৈ দি আপোনালোকে চাটনি বনাই খাব পাৰিব। যদিহে আপোনালোকক সেই ৰেচিপিটো লাগে মই আপোনালোকক দিব পাৰিম, তেন্তে আপোনালোকে মোক কমেণ্ট কৰি জনাব যদি লাগে আপোনালোকক। আৰু মই এতিয়া ভাত খাই লওঁ, তাৰপাছত আকৌ লগ পাই আছোঁ আপোনালোকক, ঠিক আছে। এয়া হৈছে দালি, কোমোৰা, আলু, আনফালে আছে ভেন্দি ভাজি আৰু চালাড, তিয়ঁহ আৰু বিলাহী। এয়া হৈছে কুন্দুলি চাটনি। কুন্দুলি চাটনি খাই কোনে কোনে ভাল পায় প্লিজ কমেণ্ট কৰি জনাবচোন। মই এতিয়া ভাত খাই লওঁ, তাৰপাছত আকৌ আপোনালোকক লগ পাই আছোঁ, ঠিক আছে। তেন্তে শেষলৈকে ভিডিঅ'টো চাই থাকক আপোনালোকে, শেষত জনাবলৈ নাপাহৰিব মোৰ ভিডিঅ'টো কেনে লাগিল। এতিয়া ভাত পানী খাই আজৰি, যদিহে আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পায় তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আৰু যিসকল নতুন হয় প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল বাটনটো দবাই দিব যাতে মোৰ ভিডিঅ' আহিবলগীয়া ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে। আৰু কুন্দুলি চাটনিটো আপোনালোকে এবাৰমান ঘৰত ট্ৰাই কৰি চাবচোন, বহুতেই ধুনীয়া হয় খাবলৈ। আজিলৈ আহোঁ তেন্তে, পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাই থাকিম। আৰু মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আজিলৈ আহোঁ তেন্তে, বাই বাই। আপোনালোকে যদিহে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰিব বিচাৰে তেন্তে মই ডেছক্ৰিপশ্যন বক্সত লিংকটো দিয়া থাকিব, আপোনালোকে ফ'ল' কৰিব পাৰিব, ঠিক আছে। তেন্তে আজিলৈ আহোঁ, এটি নতুন ভিডিঅ' সৈতে আপোনালোকক লগ পাই থাকিম। বাই বাই।